তুচ্ছ কথাত হত্যাকাণ্ড, ধূপধৰাৰ চেলাবুৰিত ভয়ংকৰ কাণ্ড, মেলি থোৱা ধানৰ ওপৰেৰে ম’হৰ গাড়ী যোৱাত বাধা দিয়াৰ বাবেই ইটাৰে কোবাই কোবাই চাৰিঘাতকে হত্যা কৰিলে হাইদৰ আলীক। স্বামীৰ বিয়োগত চকুৰ পানীৰে বাট নেদেখা হৈছে পত্নীৰ। শোকাকুল পৰিৱেশৰ মাজতে ধূপধৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে তাজমহল হক আৰু আজমল হক নামৰ দুই ঘাতকক। সোমবাৰে পথৰ কাষতে শুকাবলৈ ধান মেলি দিছিল হাইদৰ আলীয়ে। ধান মেলি দিয়াৰ পাছতে একেটা পথেৰে ম’হৰ গাড়ীলৈ আহিল আজমল হক, তাজমহল হক, তাজিনুৰ হক আৰু কবুৰ আলী। বিকল্প পথ থকাৰ পাছতো মেলি থোৱা ধানৰ ওপৰেৰে গৰুৰ গাড়ী নিবলৈ বুলি জেদ ধৰিলে চাৰিওটাই। এওঁলোকে ধাৰ ধান যেনিবা তেওঁলোকে কৈছে সিদি ৰাস্তা আছে, সিদি কিয় আনিব লাগে পেৰাৰ গাড়ী, বোলে ল'মে, ল'ম কথা কৈ আনে চোতালে দি মাৰি দিম। বছৰেকৰ ধানমুঠি নষ্ট হোৱাৰ আশংকাত বাধা দিওঁতেই তাজমহলে কোৰেৰে এমাৰ শুধাই দিলে হাইদৰক। কোৰৰ ঘাপত হাত আৰু মূৰত আঘাত পোৱা হাইদৰে ধূপধৰা থানাত দাখিল কৰিলে এজাহাৰ। থানাত গোচৰ তৰাৰ বাবে পিছদিনা চাৰিওটাই মিলি ইটাৰে মূৰত থেতেলিয়াই হত্যা কৰিলে হাইদৰ আলীক। প্ৰত্যেক বছৰে তেওঁলোকে কোবে থাকে, কাৰণ দুৰ্বল কাইও নাই অকলশৰীয়া, সেইকাৰণে তেওঁলোকে প্ৰত্যেক বছৰে কোবে যায়। আৰু তেওঁলোকৰ হৈছে তেওঁলোকৰ ঘৰৰ ওচৰতে, তেওঁলোকে যাই য'ত তৰ্ক কৰে ঘৰৰ ওচৰত দি গ'লে তেওঁলোকে কোবাব। সাধাৰণ কথাতে হাইদৰক হত্যা কৰা দুই ঘাতকক ধূপধৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যদিও ধূপধৰাৰ চেলাবুৰিৰ পৰা পলাল তাজিনুৰ হক আৰু কবুৰ আলী। হাইদৰ আলীৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰি পলাতক ঘাতক দুটাৰ সন্ধানত অভিযান চলাইছে আৰক্ষীয়ে। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। তুচ্ছ কথাত হত্যাকাণ্ড, ধূপধৰাৰ চেলাবুৰিত ভয়ংকৰ কাণ্ড, মেলি থোৱা ধানৰ ওপৰেৰে ম’হৰ গাড়ী যোৱাত বাধা দিয়াৰ বাবেই ইটাৰে কোবাই কোবাই চাৰিঘাতকে হত্যা কৰিলে হাইদৰ আলীক। স্বামীৰ বিয়োগত চকুৰ পানীৰে বাট নেদেখা হৈছে পত্নীৰ। শোকাকুল পৰিৱেশৰ মাজতে ধূপধৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে তাজমহল হক আৰু আজমল হক নামৰ দুই ঘাতকক। সোমবাৰে পথৰ কাষতে শুকাবলৈ ধান মেলি দিছিল হাইদৰ আলীয়ে। ধান মেলি দিয়াৰ পাছতে একেটা পথেৰে ম’হৰ গাড়ীলৈ আহিল আজমল হক, তাজমহল হক, তাজিনুৰ হক আৰু কবুৰ আলী। বিকল্প পথ থকাৰ পাছতো মেলি থোৱা ধানৰ ওপৰেৰে গৰুৰ গাড়ী নিবলৈ বুলি জেদ ধৰিলে চাৰিওটাই। এওঁলোকে ধাৰ ধান যেনিবা তেওঁলোকে কৈছে সিদি ৰাস্তা আছে, সিদি কিয় আনিব লাগে পেৰাৰ গাড়ী, বোলে ল'মে, ল'ম কথা কৈ আনে চোতালে দি মাৰি দিম। বছৰেকৰ ধানমুঠি নষ্ট হোৱাৰ আশংকাত বাধা দিওঁতেই তাজমহলে কোৰেৰে এমাৰ শুধাই দিলে হাইদৰক। কোৰৰ ঘাপত হাত আৰু মূৰত আঘাত পোৱা হাইদৰে ধূপধৰা থানাত দাখিল কৰিলে এজাহাৰ। থানাত গোচৰ তৰাৰ বাবে পিছদিনা চাৰিওটাই মিলি ইটাৰে মূৰত থেতেলিয়াই হত্যা কৰিলে হাইদৰ আলীক। প্ৰত্যেক বছৰে তেওঁলোকে কোবে থাকে, কাৰণ দুৰ্বল কাইও নাই অকলশৰীয়া, সেইকাৰণে তেওঁলোকে প্ৰত্যেক বছৰে কোবে যায়। আৰু তেওঁলোকৰ হৈছে তেওঁলোকৰ ঘৰৰ ওচৰতে, তেওঁলোকে যাই য'ত তৰ্ক কৰে ঘৰৰ ওচৰত দি গ'লে তেওঁলোকে কোবাব। সাধাৰণ কথাতে হাইদৰক হত্যা কৰা দুই ঘাতকক ধূপধৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যদিও ধূপধৰাৰ চেলাবুৰিৰ পৰা পলাল তাজিনুৰ হক আৰু কবুৰ আলী। হাইদৰ আলীৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰি পলাতক ঘাতক দুটাৰ সন্ধানত অভিযান চলাইছে আৰক্ষীয়ে। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।